হাইলাকান্দিত আসুকর্মিক আক্রমণ, নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ কৰি সন্ধিয়া ঘৰলৈ উভতাৰ সময়তে আক্ৰমণৰ বলি হ'ল আসুকর্মী। নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে হাইলাকান্দিৰ ৰাজপথত সোমবাৰে আসুয়ে উলিয়াই এই জোৰ সমদল। বৰাকত নাগৰিকত্ব সংশোধনী বিধেয়কক অধিকাংশ দল সংগঠনে সমৰ্থন কৰাৰ মাজতে হাইলাকান্দিৰ ৰাজপথত আসুয়ে এইদৰে বিধেয়কখনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। আমাৰ যিটো স্থিতি সেইটো ষ্টেণ্ড ক্লিয়াৰ। 1971-24 মাৰ্চৰ পিছত কোনো মানুহক, হিন্দু মুছলিম বুলি নাই, আমি কোনো মানুহক অসমক আমি টান দিবলৈ আমি এইটো মানি নলওঁ। আৰু এইটো আমি অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ আমি বাৰ বাৰ সকীয়াই দিছোঁ যে আমাৰ এই অসম চুক্তিখন সিহঁতে আৱবেংগা কৰি যে কিবা এটা আমাৰ ওপৰত জাপি দিব, সেইটো আমি কেতিয়াও মানি নলওঁ। হাইলাকান্দিত বাংলাদেশী হুঁচিয়াৰ ধ্বনি দি প্ৰতিবাদকাৰীসকলে সোমবাৰে হাইলাকান্দিৰ ৰাজপথ উত্তাল কৰি তোলে। এই প্ৰতিবাদ থলীৰ পিছতে আসুকর্মী শাহাবুদ্দিন লস্কৰ ঘৰ মুৱাহতে কোনো অচিনাক্ত দুৰ্বৃত্তই পুৰণি হস্পিতাল ৰোডত শিলগুটিৰ আক্ৰমণ কৰে। দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত শাহাবুদ্দিন লালবজাৰ সোণালী ক্লাবৰ সভাপতি আমাৰ লগত থকা এটা সংগঠনৰ এজন সদস্যৰ ওপৰত আক্ৰমণ হৈছে, যাৰ কাৰণে তেওঁ এই মূৰটো মানে পাতি গৈছে। এতিয়া আমি এফায়াৰ কৰিলোঁ, সকলো সংগঠন মিলি এছ পিৰ লগত আমি লগ ধৰিলোঁ, আমাৰ হাইলাকান্দিৰ এছ পিৰ লগত। তেওঁ আমাক আশ্বস্ত কৰিছে যেন সোনকালে এই আজামিক কৰায়ত্ব কৰিব বুলি। এই ঘটনাৰ পিছতে আছুৰ সদস্যসকলে হাইলাকান্দি সদৰ থানাত ঘটনা সন্দৰ্ভত এখন এজাহাৰ দাখিল কৰে। হাইলাকান্দিত বিধেয়কখনৰ বিৰুদ্ধে প্ৰতিবাদ কৰা আসুকর্মীক আক্ৰমণ কৰাৰ ঘটনাই এতিয়া উদঙাইছে অসমত অবৈধ বাংলাদেশীৰ আধিপত্যৰ কথা। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী, নিউজ 18 অসম, নৰ্থ ইষ্ট।